নমস্কাৰ, স্বাগতম জনালো মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু আগৰ স্কুটিত পূজা আৰু লিলি, আৰু আমি এয়া জোন আৰু মই ক'ত যাম আপোনালোকক জনাম বাৰু পাছত। প্ৰথমে গৈ থাকোঁ, চাৰিআলি পাৰ হৈছোঁ, পিংক চাৰিআলি। গৈ থাকোঁ আৰু নহয় জানো, ধুনীয়া ধুনীয়া সৰিয়হৰ তলি দেখিছেনা দেখিছেনা নাই? ৰাস্তা অলপ বেয়া, ধুনীয়া ধুনীয়া সৰিয়হৰ তলি ধৰিব পাৰিছে নে নাই? ৰ'দৰ মই ধৰিব পৰা নাই। বাপে, বেক কেমেৰাত দেখাই দিওঁ অলপ, চাই লওক ধুনীয়া ধুনীয়া সৰিয়হৰ তলি। তাৰপাছত এইটো ফালে ৰাস্তা চাগে বনাই আছে সম্ভৱ, এয়া এয়া মেচিনো আছে ৰাস্তাত। আৰু এইখিনি কৰিব কিন্তু বেছি চাবলগীয়া হৈ আছে, বহুত ওখ ডাঙৰ হৈছে। বাপৰে, চৰত আজিহে আহি পাইছোঁ। ৰাস্তাটো একদম ওখ, কিবা জেগা আহি পাইছোঁ, নিশ্চয় আহি পাইছোঁ সেই নদীৰ পাৰ, চৰত আহি পাইছোঁ সেই খোজকাঢ়ি যাম নেকি, বালিৰ ওচৰত নিশ্চয় আহি পাইছোঁ। এইখিনিৰ পৰা স্কুটি নাযাব নেকি? বল গৈ থাক। বালিত দেখিছেনে গাড়ী একদম, আৰু লিলিয়া লিলিয়া পাহাৰে পাহাৰে গৈ আছে। পিকনিক পাৰ্টি ঢেৰ আহে বোলে, এটাও নাইচোন। অঁ আহিছে বোলে, হাই ইয়া কিবা লৈ লৈ নদী আহি পালোহি, কিন্তুকে কিন্তুকে একেবাৰে পৰিৱেশটো নিৰিবিলি। আজি 31 ডিচেম্বৰ, বহুত পাৰ্টি হয় বুলি কয়, কিন্তু আমি বেলেগ জেগাতহে আহি পালোঁ নেকি ঠিক নাই, সেইকাৰণে ভাবিছোঁ ফুল হ'ল নেকি আমাৰ অহাটো। অলপ আগুৱাই গৈ চাওঁ ৰচোন কি আছে। এইটোৱে নদী, বালি, বহুত ধুনীয়া কিন্তু জেগাখিনি। ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰ, এয়া জেগাখিনি বহুত ধুনীয়া, পাৰ্টি খাবৰ কাৰণে আৰু উত্তম ধুনীয়া জেগাখিনি। পানীটো বহুত কম আছে, পানীটো এয়া ব্ৰহ্মপুত্ৰ পাৰ হ'ব পৰা অৱস্থা একদম।
আৰু এই তিনিজনী সেয়া তাত আছে। মই আছো নদীৰ পাৰত। ইহঁতে পানীত নামিছে, মই মানে ভয়ে খাই আছো ঠাণ্ডা লাগিব নেকি ভৰিকেইটা বুলি। চেলফি ল, চেলফি ল। এই চুলিখিনি মানে গুঠিব সময় নাপালোঁ, পিছত এনেকেই ল'লোঁ। উঠিম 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 পানীত উঠিম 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 উঠিম। ঠাণ্ডা পানীটো তথাপি বহুত ভাল লাগিছে, একেবাৰে দ নহয়। আচলতে এইটো ব্ৰহ্মপুত্ৰ নহয়, ব্ৰহ্মপুত্ৰ আকৌ সেই সিফালে আছে, সেইটো সেইটো বোলে হেৰি মাথাউৰি পাৰ হৈ পেলাই পায়। এইটো বোলে মানে কি কয় ব্ৰহ্মপুত্ৰৰে হেৰি ওলাই নহয়, সেয়া কি বুলি কয়, অ পূজা বা এইটো কি কয়, ব্ৰহ্মপুত্ৰৰ কি হয় এইটো, অ লেটেৰি, অ মানে উপনৈ, অ মানে উপনৈ, অ আচল ব্ৰহ্মপুত্ৰ সিফালে আছে বোলে, সিফালে ইয়াতে আহে আৰু পাৰ্টি খাবলৈ। ঐ আলে আঁতৰলৈ চাবলৈ ভাল লাগিছে, বেকা বিকি একদম উপনৈ। এয়া পূজা বাৰ, এয়া আমাৰ জোন, আৰু এয়া লিলি। লিলি কিবা কবিনে নতুন নৱবৰ্ষৰ কাৰণে? আৰু মোৰ ভাগতো এয়া, তাৰপিছত কাইলৈ আদৰিম। আমি এতিয়া বালিত পাৰ্টি কৰি আছো। আপোনালোকৰ কাৰণে শুভেচ্ছা থাকিল আমাৰ চাৰিজনীৰ তৰফৰ পৰা। এতিয়া খাই লওঁ নহয় জানো পাৰ্টিটো। এয়া বাচন ধুলো, তাৰপিছত এটামান বজাত যামগৈ আৰু। খোৱা বোৱা হৈ গ'ল, এতিয়া হাত চাত ধুলো, অলপ খোজকাঢ়ি আছো। এই ল'ৰাকেইটা বহুত হাল্লা কৰিছে, আৰু পাৰ্টি আহি আছে এইফালে, দেখিছা যে পাৰ্টি আহি আছে। এইজনী সিপাৰ হৈছিলে, এইজনী জোনে আহি আছে। অ' আ পাৰ্টি সেইটো নদীৰ সিটো ছাইডে গান বাজি থকাৰ কাৰণে মই এইখিনি চাইলেণ্ট কৰি দিলোঁ, কপিৰাইট আহিব বুলি। অলপ নাচিবলৈও চেষ্টা কৰিলোঁ, বহুত মানে ছাউণ্ডত হেৰি বাজি আছিলে, মিউজিক বাজি আছিলে। আৰু শেষবাৰৰ কাৰণে আপোনালোকক জেগাখিনি দেখাই দিছোঁ, ভালেই লাগিল। আহি আছোঁ, এটা বাজিল, গতিকে আমি আৰু জানবা একদম আগত গ'ল, আমাৰ অলপ লেট হ'ল। তাৰমানে মোৰ চেণ্ডেল থাকি আহিছিলে, চেণ্ডেল থাকি আহিছিলে, আকৌ চেণ্ডেল বিচাৰি গ'লোঁ, সেইকাৰণে লেট হ'ল। আৰু এতিয়া আহি আছোঁ, আৰু ভিডিঅ'টো এইখিনিতে সামৰিলোঁ। আজি 31 ডিচেম্বৰৰ